নমস্কাৰ মই উৎপল ৰাউণ্ড দা ক্লকলৈ স্বাগতম আজি ৰাউণ্ড দা ক্লকৰ ডাঙৰ খবৰ হিতানত নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰৰ দিনত ভাৰতৰ সামগ্ৰিক পৰিস্থিতিৰ এক চমু অৱলোকন দেশ ৰক্ষা কৰক আৰু দেশৰ জনগণক ৰক্ষা কৰক এই শ্লোগানৰে দেশৰ 11টা আখাৰীৰ কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন আৰু 16টা কৰ্মচাৰী ফেডাৰেচনে যৌথভাৱে আহ্বান জনোৱা দুদিনীয়া ধৰ্মঘটৰ আজি দ্বিতীয় দিন এই ধৰ্মঘট সফল কৰি তুলিবলৈ গৈ এতিয়ালৈকে গ্ৰেপ্তাৰ হৈছে বহু প্ৰতিবাদকাৰী বিগত 8 বছৰীয়া বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰখনে অনুসৰণ কৰা ৰাজনৈতিক আৰু অৰ্থনৈতিক নীতিসমূহে দেশৰ শ্ৰমিক কৰ্মচাৰীসকলক এই ধৰ্মঘটৰ কাৰ্যসূচী ল'বলৈ বাধ্য কৰাইছে বিশ্বগুৰু হ'বলৈ গৈ থকা দেশত এতিয়া দেশৰ ৰাজহাড় স্বৰূপ শ্ৰমিক কৰ্মচাৰীয়ে কৰিবলগীয়া হৈছে ধৰ্মঘট কৰোণাকালীন পৰিস্থিতিয়ে বিধ্বস্ত কৰি গ'ল জনজীৱন কিন্তু কৰোণা বিধ্বস্ত মানুহখিনিৰ বাবে যোৱা 2টা বছৰে একো পদক্ষেপ নললে কেন্দ্ৰীয় চৰকাৰে যি সময়ত সৰু আৰু মজলীয়া উদ্যোগপতি ক্ষুদ্ৰ ব্যৱসায়ী পৰিবহণ খণ্ড আদিয়ে মৃত্যুৰ প্ৰমাদ গণিছে সেই সময়ত সমগ্ৰ দেশৰ মুষ্টিমেয় পুঁজিপতি বিশেষকৈ আদানী আম্বানী গোষ্ঠীয়ে মুনাফাৰ পাহাৰ ঘটিছে যি সময়ত চৰকাৰখন দেশৰ প্ৰধান উৎপাদক শ্ৰেণীৰ শ্ৰমিক কৃষকৰ পক্ষত থিয় দিব লাগিছিল সেই সময়ত চৰকাৰখনে এটাৰ পাছত এটাকৈ শ্ৰমিক কৃষক বিৰোধী পদক্ষেপ গ্ৰহণ কৰিলে কৰোণা কালতো 3খনকৈ কৃষি বিৰোধী আইন আনিবলৈ চেষ্টা কৰি কৃষক বিৰোধী অৱস্থান ললে কৰোণা কালতে চৰকাৰে 29টা শ্ৰম আইনক 4টা শ্ৰম সংহিতাত পৰিণত কৰি শ্ৰমিক কৰ্মচাৰীক মালিক পুঁজিপতিক শ্ৰমিকক অবাধে ছাটাই কৰাৰ অধিকাৰ দিয়া হৈছে শ্ৰম আইন সংশোধনৰ জৰিয়তে শ্ৰমিক কৰ্মচাৰীৰ সামাজিক সুৰক্ষাৰ বিষয়টোক চূড়ান্তভাৱে অৱমাননা কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে নতুন শ্ৰম আইন বা কোড অনুসৰি যিসকল নিৰ্মাণ শ্ৰমিক ব্যক্তিগত সৰু সুৰা ঘৰ আদি নিৰ্মাণ কাৰ্যত যুক্ত সেইসকল শ্ৰমিকে সামাজিক সুৰক্ষা লাভ নকৰিব তদুপৰি দেশত দিনক দিনে যি হাৰত মূল্যবৃদ্ধি হৈছে সেই বিষয়ে লিখিবলৈ গ'লে হয়তো এখন মহাভাৰতেই হ'বগৈ 2021 চনৰ প্ৰথম 9 মাহৰ ভিতৰত দেশত ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম বাঢ়িল 205 টকা বহু ঠাইত চিলিণ্ডাৰ এতিয়া 1000ৰ পৰা 1200 টকা 2021ৰ শেষত পেট্ৰল ডিজেলৰ দাম বাঢ়ি গৈ প্ৰতি লিটাৰত 110 টকা হৈছিলগৈ নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পূৰ্বে যাৰ মূল্য দুগুণ কম আছিল 2020 চনত কেন্দ্ৰীয় চৰকাৰে পেট্ৰল ডিজেলৰ ওপৰত অতিৰিক্ত কৰ লগাই ৰাজহ আদায় কৰিছে 3.61 লাখ কোটি টকা গাখীৰ কণী ৰন্ধন গেছ তেলৰ লগতে নিত্য ব্যৱহৃত শাক পাচলি দাইল চাউলৰ দাম যোৱা 8 বছৰে দুগুণ বৃদ্ধি পাইছে ইফালে দেশৰ প্ৰতিটো ৰাজহুৱা সম্পদৰে ব্যক্তিগতকৰণ কৰা হৈছে বেংক LIC চৰকাৰী ভূমি ৰেল লাইন ষ্টেচন বিমান বন্দৰৰ দৰে ৰাষ্ট্ৰীয়কৃত সংস্থা বা চৰকাৰী সম্পত্তিসমূহক বিক্ৰী কৰা হৈছে BSNLৰ 85,000 কৰ্মচাৰীক ছাটাই কৰা হ'ব বুলি ইতিমধ্যে জনোৱা হৈছে স্বাধীনতাৰ 75 বছৰ পাৰ হোৱাৰ পাছতো 109খন দেশৰ ভিতৰত ভাৰতবৰ্ষই দৰিদ্ৰ দেশসমূহৰ ভিতৰত 66 সংখ্যক স্থানত অৱস্থান কৰিছে দেশৰ নিবনুৱাৰ সংখ্যা দিনে দিনে বৃদ্ধি পাইছে এনে সামগ্ৰিক পৰিস্থিতিৰ বাবে যোৱা 2টা দিনে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে দেশৰ 11টা আখাৰীৰ কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন আৰু 16টা কৰ্মচাৰী ফেডাৰেচনে এয়াই নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰৰ দিনত ভাৰতৰ সামগ্ৰিক পৰিস্থিতি নৰেন্দ্ৰ মোদীৰ 30 ট্ৰিলিয়ন অৰ্থনীতি মেক ইন ইণ্ডিয়া ভাৰত বিশ্বগুৰু হোৱা আদি কথাবোৰ এতিয়া এনেদৰেই কৌতুকত পৰিণত হৈছে